হেল্ল' আজি মাংসখিনি অকণমান বেলেগ ধৰণে বনাম সেইকাৰণে ৰঙালাও এফালো কাটি ল'লোঁ প্ৰথমে তেলত পিঁয়াজ জলকীয়া তেজপাত দি লগতে জলকীয়া দুটা দি ভালদৰে ভাজি ল'লোঁ তাৰপাছতে লং ইলাচিত ডালচিনি দি পুনৰ ভাজিলোঁ তাৰপাছতে মঠি থোৱা মাংসখিনি দি পুনৰ ভাজিবলৈ আৰম্ভ কৰিলোঁ ৰঙালাটো পিছে ঘৰুৱা দেই এতিয়া জিৰা এচামুচ ধনিয়া এচামুচ আৰু মিট মছলা দুচামুচ দি মাংসখিনি পুনৰ ভাজিলোঁ এই যে লং ইলাচি ডালচেনি সেইকেইটা দিলে যে গোন্ধটো আৰু ভাল হৈ পৰে এতিয়া কাটি থোৱা ৰঙালাওখিনি এনেকৈ দিলোঁ মিহি মিহিকৈ কাটিছোঁ এইকাৰণেই যাতে ৰঙালাওখিনি সিজাত বেছি এটা সময় নলয় তাৰপাছতেই পুনৰ ভাজিবলৈ আৰম্ভ কৰিলোঁ ৰঙালাও মাংসই এনেকৈ বনাই আপোনালোকে খাই ভাল পায়নে মই কিন্তু বিৰাট ভাল পাওঁ ৰঙালাওখিনি প্ৰায় সিজিছেই তাৰপিছতে পানী এবাটি দি উতল আহিবৰ বাবে ৰখি দিলোঁ ৰঙালাওখিনি অলপমান ভাঙি দিবলৈ চেষ্টা কৰিছোঁ যাতে গ্ৰেভিটো আৰু ডাঠ হৈ পৰক আৰু এয়া চাওকচোন প্ৰায় হৈছেগৈ গ্ৰেভিটো পিছে বহুত ডাঠ হৈছে দেই দেখিয়েই ভাল লাগি গৈছে আৰু খাবলৈ যে সঁচাকৈ বিৰাট টেষ্টি হৈছিলে আৰু আজি ৰঙালাও মাংস ৰেডি হৈ গ'ল আপোনালোকে বাৰু মোৰ বনোৱা ভিডিঅ'বিলাক চাই ভাল পাইছেনে যদিহে পাইছে কমেণ্টত জনাবলৈ কিন্তু নাপাহৰিব আপোনালোকে মোৰ ভিডিঅ'বোৰত ইমান বেছি মৰম দিয়াৰ বাবে ধন্যবাদ